নমস্কার ছাত্রছাত্রীসকল, আজি পঞ্চম শ্রেণীর ছাত্রছাত্রীর গণিতের বিষয়ের ওপর অলমান আলোচনা করব বিচারিছো। তোমালোকে যদি মোর চ্যানেলে নতুন আহিছা, সাবস্ক্রাইব করিবা চ্যানেলটো, আর তোমালোকৰ বন্ধু বান্ধবীলৈ শেয়ার করবা, ঠিক আছে? এতিয়া গণিতলৈ আহিছো। বিষয় গণিত, মৌখিক গণিত। শুদ্ধ উত্তরটো রাইট চিন দিয়া। এটা অঙ্কর আটাইতকৈ সৰু সংখ্যাটো কি? এটা অংক মানে তোমালোকে বুঝিছা নে নাই নাজানো, এটা অংক মানে আমি এটা স্থানত লিখা। ওয়ান টু এটা স্থানত লিখো, টু এটা স্থানত লিখো, থ্রি, ফোর, ফাইভ, এনেকৈ নাইনলৈ আমি এটা স্থানত লিখা অংক আছে। কিন্তু নাইনৰ পিছত ওয়ান জিরো টেনটো কি দুটা স্থানত হল, টেন আমি একেলগে কওঁ, ওয়ান ওয়ান ইলেভেন একেলগে কওঁ, ঠিক আছে? এইখিনি দুটা স্থানৰ আৰু এইখিনি এটা স্থানৰ অংক, ঠিক আছে? এতিয়া আমি এটা স্থানৰ আটাইতকৈ সৰু অংকটো আমাক সুধিছে। উত্তৰ জিৰো আছে, জিৰো, ওৱান, ওৱান জিৰো টেন আৰু অসংখ্য। ইয়াৰে কোনটো হ'ব বাৰু? শূন্যটো আটাইতকৈ সৰু হয়, কিন্তু শূন্যটো যেতিয়া অকলে বহিব, এটা অংকত বহিব শূন্যটো, তেতিয়াহ'লে এইটো কোনো ধৰণৰ মূল্য নাথাকে অকলে বহিলে। গতিকে আমি ওৱান টু জিৰোটো নহয়, ওৱানটোক আমি আটাইতকৈ সৰু সংখ্যা বুলি ধৰোঁ, ঠিক আছে? ওৱানটোত ৰাইট চেইন দিলোঁ। এটা অংকৰ আটাইতকৈ ডাঙৰ সংখ্যাটো কি? মই ইতিমধ্যে ক'লোৱে ওৱানৰ পৰা নাইনলৈ আমি এটা অংকৰ সংখ্যা পাওঁ, গতিকে নাইনটো আটাইতকৈ ডাঙৰ। ইয়াৰ পিছত দুটা অংকৰে গঠিত সৰু সংখ্যাটো কি? দুটা অংকৰে গঠিত নাইনৰ পিছত আমি যিটো পাম, টেন পাইছোঁ, গতিকে টেনটো, টেনটো কি আটাইতকৈ সৰু সংখ্যা দুটা অংকৰে গঠিত, নহয় জানো? এতিয়া দুটা অংকৰে গঠিত ডাঙৰ সংখ্যা কি হ'ব? নাইণ্টি নাইন। কিয়? নাইণ্টি নাইনৰ পিছত আমি কি পাম? হাণ্ড্ৰেড পাম। এইটো তিনিটা অংকৰে গঠিত হৈ যাব, গতিকে আমি কি পাম? দুটা অংকৰে গঠিত সৰু সংখ্যাটো কি পাম? দুটা অংকৰে গঠিত সৰু সংখ্যাটো আমি জিৰ' পাইছোঁ, দুটা অংকৰে গঠিত ডাঙৰ সংখ্যাটো আমি নাইণ্টি নাইন পাইছোঁ। তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি? তিনিটা অংকৰে গঠিত আমি কি পাইছোঁ? হাণ্ড্ৰেড। কিয়? নাইণ্টি নাইনৰ পিছতে হাণ্ড্ৰেড পাওঁ, নহয় জানো? তিনিটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কি? তিনিটা অংকৰে গঠিত কি হ'ব? নাইণ্টি নাইন, নাইণ্টি নাইন, কাৰণ ইয়াৰ পিছত আমি থাউজেণ্ড পাম, চাৰিটা অংকৰে গঠিত পাম, চাৰিটা অংক হ'ব, নহয় জানো? নাইন টাইন, নাইণ্টি নাইনৰ পিছত চাৰিটা অংক হয়, ঠিক আছে? ইয়াৰ পিছত আমি কি পাইছোঁ? থ্ৰী ফ'ৰেৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি? এইটো কি থ্ৰী থ্ৰী দিছে, থ্ৰী ফ'ৰ দিছে, ফ'ৰ থ্ৰী দিছে, ফ'ৰ ফ'ৰ, এই দুটাটো নহয়, কাৰণ ইয়াতে থ্ৰী আৰু ফ'ৰ নাই, ইয়াতে নাই ফ'ৰ, ইয়াতে নাই থ্ৰী, গতিকে আমাৰ থ্ৰী আৰু ফ'ৰেৰে গঠিত এইটো আৰু এইটো। ইয়াৰে ভিতৰত আমি দশকৰ স্থান চাম, একক দশক, দশকৰ স্থানত ফ'ৰ আছে, দশকৰ স্থানত থ্ৰী আছে, গতিকে এইটো সৰু আৰু এইটো ডাঙৰ, ঠিক আছে? এতিয়া থ্ৰী নাইন ছিক্সেৰে গঠিত ডাঙৰ সংখ্যাটো কৈছে, থ্ৰী নাইন ছিক্স, নাইন ছিক্স থ্ৰী, আৰু ইয়াতেও এই দুটা আছে। এই দুটাত আমি শতকৰ ঘৰটো চাম, কোনটো? গোটেইকেইটাত শতকৰ ঘৰত এইটো থ্ৰী আছে, ছিক্স আছে, নাইন আছে, নাইন আছে, গতিকে এই দুটা ডাঙৰ, এইটো আৰু এইটো নহয়। এই দুটাৰ ভিতৰত আমি এতিয়া দশকৰ স্থান চাম, দশকৰ স্থানত কোনটো ডাঙৰ? ইয়াতে আছে ছিক্স, ইয়াতে দশকৰ স্থানত থ্ৰী, গতিকে দশকৰ স্থানত ছিক্স ডাঙৰ, নাইন, নাইন হাণ্ড্ৰেড ছিক্সটি থ্ৰীটো ডাঙৰ। নাম্বাৰ টু, দুটা অংকৰে গঠিত সংখ্যা এটাৰ এককৰ ঘৰৰ অংকটো ওৱান আৰু দশকৰ ঘৰৰ অংকটো টু হ'লে সংখ্যাটো কি হয়? আমি এইটো তোমালোকক পাঠটোত দেখাই দিওঁ। দুটা অংকৰে গঠিত কৈছে একক দশক। এতিয়া প্ৰথম এককৰ ঘৰৰ অংকটো ওৱান, এককৰ ঘৰৰ অংকটো ওৱান আৰু দশকৰ ঘৰৰ দুই, গতিকে আমি কিমান পালোঁ? টুৱেণ্টি ওৱান, ঠিক আছে? এতিয়া এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো দুই, আকৌ কৈছে এককৰ ঘৰৰ সংখ্যাটো দুই কৈছে, এইখিনি ফাৰ্ষ্ট দি ল'লোঁ, আৰু দশকৰ অংকটো ফাইভ, শতকৰ ঘৰৰ অংকটো ওৱান হ'লে সংখ্যাটো কি? আমাৰ তাৰ তিনিটা বিচাৰিছে দেই, একক, দশক, শতক। এককৰ ঘৰৰ কৈছে টু, দশকৰ ঘৰৰ ফাইভ,
আৰু শতকৰ ঘৰত 1 গৈছে গতিকে আমি 152 পাইছো ইয়াতে এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো 4 দহকৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংকতকৈ 1 বেছি সংখ্যাটো কি আমি ইয়াতে কৰিব লাগিব একক আৰু দহক এককৰ অংকটো দিছে 4 এককৰ অংকটো 4 আৰু দহকৰ অংকটো 1 বেছি বুলি কৈছে ইয়াতকৈ 1 বেছি হলে 5 হ'ব নহয় জানো 54 পালোঁ আমি এতিয়া নাম্বাৰ 4 এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো 4 এককৰ ঘৰৰ সংখ্যাটো কি কৈছে 4 কৈছে ইয়াতে 4 দহকৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংকতকৈ 1 বেছি দহকৰ ঘৰৰ অংকটো ইয়াতকৈ 1 বেছি তাৰমানে 5 এক 1 বেছি শতকৰ অংক ঘৰৰ অংকটো দহকৰ ঘৰৰ অংকতকৈ 2 কম আৰু শতক লাগিব ইয়াতে শতকৰ অংকটো ইয়াতকৈ 2 কম বুলি কৈছে তাৰমানে 354 ঠিক আছে নাম্বাৰ 5 ৰোমান সংখ্যাৰ 1-3 আছে তোমালোকে চাই যাবা নাম্বাৰ 5 এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো 0 আৰু দিছে এককৰ ঘৰৰ অংকটো 0 দহকৰ ঘৰৰ অংকটো 3 দহকৰ ঘৰৰ অংকটো 3 শতকৰ ঘৰৰ অংকটো দহকৰ ঘৰৰ অংকতকৈ 2 বেছি এইটোতকৈ 2 বেছি শতকটো তাৰমানে 5 হ'ব 3তকৈ 2 বেছি 530 হ'ব ইয়াতে 530 ঠিক আছে নাম্বাৰ 6 হাণ্ড্ৰেডৰ পৰা 1 বিয়োগ কৰিলে কিমান পাবা হাণ্ড্ৰেডৰ পৰা 1 বিয়োগ কৰিলে কিমান পাবা বাৰু তোমালোকে নিজে নিজে কৰি চাবা ঠিক আছে ইয়াতে 99 ঠিক আছে ইয়াতে আমি 99 পালোঁ হাণ্ড্ৰেডৰ ঠিক আগৰ সংখ্যাটো কি হাণ্ড্ৰেডৰ আগৰ সংখ্যাটো 99 999ৰ লগত 1 যোগ কৰিলে কিমান পাবা আমি ইতিমধ্যে প্ৰথমতে কৈয়ে দিলোঁ তাৰপিছৰ সংখ্যাটো 1000 100 আৰু এটা 0 কাৰণ 999 ইয়াৰে লগত 1 প্লাছ কৰিলে 9 1 10 0 9 1 10 0 9 1 10 নহয় জানো সেইখিনিয়ে হ'ল 1000 1000 1000 হ'ল 999ৰ পিছৰ সংখ্যাটো কি এইটোও 1000ই হয় নহয় জানো 1000 পিছৰ সংখ্যাটো এইটো চোৱা বৰ ধুনীয়া প্ৰশ্ন নাম্বাৰ 10 785 সংখ্যাটোৰ 8ৰ স্থান কি প্ৰত্যেকটো সংখ্যাৰ অংকৰে আমাৰ ইয়াতে কি আছে স্থান আছে 5ৰ এটা স্থান আছে 8ৰ স্থান আছে আৰু 7ৰ এটা স্থান আছে স্থান মানে কোন স্থানত বহিছে একক স্থানত দহক স্থানত নে শতক স্থানত একক স্থানত 5 বহিছে দহক স্থানত 8 বহিছে গতিকে আমাৰ 8টোৰ দহক হ'ব দহক ইয়াতে কৈছে স্থানীয় মান 885ৰ সংখ্যাটোৰ 8ৰ স্থানীয় মান কি 8ৰ স্থানীয় মানটো কি স্থান বেলেগ স্থানটো বেলেগ আৰু স্থানীয় মানটো বেলেগ ইয়াৰ মান কি হ'ল ইয়াতে 80 হৈ গ'ল 8 মানে 8টো ইয়াতে 80 হৈ গৈছে কাৰণ আমি কওঁতে 785 বুলি কৈছোঁ হয়নে 80 মানে 80 ঠিক আছে এতিয়া 10 এতিয়া 12 নাম্বাৰ 823 সংখ্যাটোৰ 8ৰ স্থান কি ইয়াতে স্থান হৈ দিছে মান সোধা নাই স্থান মানে কোনটো স্থানৰ একক দহক শতক শতক স্থানত বহিছে 8টো 823 সংখ্যাটোৰ 8ৰ স্থানীয় মান ইয়াতে মান সুধিছে 8ৰ স্থানীয় মান কিমান 800 800 বুলি কওঁ নহয় জানো আমি গতিকে 800 ঠিক আছে এতিয়া দেখা পাইছেনে ঠিকে আছে এতিয়া 14 নম্বৰ 14 নম্বৰ 785 সংখ্যাটোৰ একক স্থান আৰু দহক স্থানৰ অংক দুটাৰ যোগফল কিমান সুন্দৰ প্ৰশ্ন ভালকৈ পঢ়ি চাবা বুজি পাবা একক স্থান আৰু দহক স্থানৰ যোগফল সুধিছে তাৰমানে 5 আৰু 8ৰ যোগফল 8 প্লাছ 5 এইটো যোগফল আৰু দহক আৰু শতক স্থানৰ পাৰ্থক্য
বা বিয়োগফল, পার্থক্য মানে সদায় বিয়োগ দে, এইটো এই শব্দটো মনত ৰাখিবা। মেথছত গণিতত তাৰমানে আমাৰ পার্থক্য বুলি ক'লে সদায় বিয়োগ হয়, আঠৰ পৰা সাত বিয়োগ কৰিব লাগিব, সেইটো হ'ব এক। ঠিক আছে, এইটো হ'ল আঠে পাছে তেৰ, নহয় জানো? ইয়াতে প্ৰথমতে তেৰ হ'ব, কাৰণ এইটো প্ৰশ্ন প্ৰথমতে আছে, আৰু এইটো পাৰ্থক্যটো পিছত হ'ব, ওৱানটো পিছত হ'ব। ইয়াৰ পিছত আমি পিছৰ অংকলৈ যাওঁ। খালী ঠাই পূৰ কৰা, 7.3 কিলোমিটাৰ। ইয়াতে কিলোমিটাৰ আৰু মিটাৰত লিখিব দিছে, 0.3টো মিটাৰ আৰু 7টো কিলোমিটাৰ। ইয়াতে 7, ইয়াতে 3, 7 কিলোমিটাৰ, 3 মিটাৰ। ইয়াতে 2.3 চেণ্টিমিটাৰ কৈছে, ইয়াতে মিলিমিটাৰলৈ নিব দিছে। কিমান মিলিমিটাৰে 1 চেণ্টিমিটাৰ হয়? 10 মিলিমিটাৰে আমাৰ 1 চেণ্টিমিটাৰ হয়। তোমালোকে স্কেলডালত দেখা পোৱা 10ডাল আঁচ আছে, চাবাচোন, সৰু সৰু আঁচ 10ডাল আছে। তাৰপিছত আমি কি পাওঁ? চেণ্টিমিটাৰ পাওঁ, নহয় জানো? 10 মিলিমিটাৰে 1 চেণ্টিমিটাৰ। ঠিক আছে, ইয়াতে 23 মিলিমিটাৰ হ'ব, কাৰণ 10ৰে আমি এইখিনিক পূৰণ কৰি ল'ব লাগিব। ক'লে কৰিলে 2টোক যেতিয়া মিলিমিটাৰলৈ নিম, 20 হ'ব, আৰু 3টো যোগ হ'ব, 23 মিলিমিটাৰ হ'ল। 1/2 কিলোমিটাৰ ইয়াতে কি হ'ব? কিমান 1000 মিটাৰত 1 কিলোমিটাৰ হয়, সেইটো আমি জানিব লাগিব। ঠিক আছে, গতিকে ইয়াতে আছে আধা, হাফ, ইয়াতে 1/2 মানে আধা কিলোমিটাৰ, আধা কিলোমিটাৰ মানে আমি 500 লিখিব লাগিব। ইয়াতে 2 কিলোমিটাৰ আছে, 2 কিলোমিটাৰত কিমান মিটাৰ হ'ব? আমি 1000 দি 2 কি কৰিব লাগিব? পূৰণ কৰিব লাগিব, 1000 দি 2 পূৰণ কৰিব লাগিব। ইয়াতে কি হ'ব? 2000 হ'ব, নহয় জানো? এতিয়া ইয়াতে 2000 হ'ল। ইয়াৰ পিছত কি আছে? ই, নাম্বাৰ ই, 120 মিনিট ঘণ্টা, কিমান ঘণ্টা হ'ব? 120 মিনিটত আমি 1 ঘণ্টাত কিমান মিনিট জানিব লাগিব? 60 মিনিটে 1 ঘণ্টা, নহয় জানো? 60 মিনিটত 1 ঘণ্টা, গতিকে 120 মিনিটত কিমান হ'ব? আমি 120ক 60 দি ডিভাইড কৰিব লাগিব, কিমান হ'ব? দুবাৰ যাব, 1 তাৰমানে 2 ঘণ্টা হ'ব, 2 ঘণ্টা। 1 ঘণ্টা 5 মিনিটত কিমান মিনিট? 5 মিনিটত কিমান আছে বাৰু? 1 মিনিটত কিমান লাগে আমাৰ? 60। 1 ঘণ্টাত কিমান মিনিট লাগে? 60 মিনিট, গতিকে 1 ঘণ্টাত আমি কিমান পাম? 60 মিনিট পাম, আৰু 5 মিনিট আছে, সেইটো কি হ'ব? যোগ হ'ব, 65 মিনিট হ'ব, নহয় জানো? ইয়াতে কি হ'ব? 65 মিনিট। তাৰপিছত 2 দিনত কিমান ঘণ্টা? 1 দিনত কিমান ঘণ্টা বাৰু? 24 ঘণ্টাত কি হয়? 1 দিন হয়, গতিকে 24 × 2, 4 × 8, 2 × 4, তাৰমানে 48 ঘণ্টা কিমান লাগিব? 48 ঘণ্টাত 2 দিন হ'ব। 3 সপ্তাহত কিমান দিন? 1 সপ্তাহত কিমান দিন বাৰু? সপ্তাহ, নহয় জানো? 7 দিনত যেতিয়া আমাৰ 1 সপ্তাহ হয়, 3 সপ্তাহত কিমান দিন হ'ব? পূৰণ 3, 3×7=21, 21 দিন হ'ব, নহয় জানো? এতিয়া 49 দিনত কিমান সপ্তাহ? আমি 49টো 1 সপ্তাহ মানে 7 দিনেৰে হৰণ কৰিব লাগিব, 49 ÷ 7 বা হৰণ 7, 7×49, নহয় জানো? এতিয়া এইটো কি হ'ব? 7 হ'ব। 4 মিনিটত কিমান ছেকেণ্ড? আমি 60 ছেকেণ্ডত 1 মিনিট বুলি জানো, গতিকে 4 মিনিটত কিমান হ'ব? 60 ছেকেণ্ডত 60 ছেকেণ্ড × ইয়াতেও লিখিব পাৰোঁ, আমি ইয়াতেও লিখিব পাৰোঁ, 6×4=24, এইটো হ'ল 240 ছেকেণ্ড হ'ব। তোমালোকে, মই অকণমান খৰকৈ কৈছোঁ, ভিডিঅ'টো দীঘল হয় বাবে তোমালোকে ভালকৈ দুবাৰমান শুনিলে, ভিডিঅ'টো ৰি কৰি শুনিবা, তেতিয়া সুন্দৰকৈ বুজি পাবা। ঠিক আছে, এতিয়া 1000 কিলোগ্ৰাম, 1000 কিলোগ্ৰামত কিমান গ্ৰাম আছে?
1000 কিলোগ্রামত কিমান গ্রাম আছে সেই বস্তুখিনি আমি ইয়াতে ভগাই দিব লাগিব কেনেকৈ প্ৰথমতে আমাক এটা 300 গ্রাম দিয়াই আছে 1000ৰ পৰা আমি 300টো কি কৰিব লাগিব বিয়োগ কৰিব লাগিব প্ৰথমতে বিয়োগ কৰিলে আমাৰ কি ওলাব ইয়াতে 700 ওলাব 700টোক আমি এটা দুটা ভাগত ভগাব লাগিব তোমালোকে যেনেকে ভগাব ইচ্ছা কৰা তেনেকে ভগাব পাৰা ইয়াতে 100 লিখিব পাৰা ইয়াতে 300 লিখিব পাৰা ইয়াতে 100 লিখিলে ইয়াতে 600 হ'ব ইয়াতে 300 লিখিলে ইয়াতে 400 হ'ব ঠিক আছে তোমালোকে এটো নিজে লিখিবা উত্তৰ বেলেগ বেলেগ হ'ব পাৰে যোনে যেনেকে লিখা লিখিবা ঠিক আছে এতিয়া 8 নম্বৰ সমস্যা সমাধান কৰা এটা কণীৰ দাম 5 টকা হলে দুই ডজন কণীৰ দাম কিমান এক ডজন কণীৰ দাম কিমান হ'ব এটা কণীৰ দাম 5 টকা হলে প্ৰথমতে আমি এক ডজন কণীৰ দাম উলিয়াব লাগিব এক ডজন কণী মানে 12টা 12 পূৰণ 5 কিমান হ'ব 12 পূৰণ 5 5 টু যা 10ৰ শূন্য 5 1 যা 5 6 60 হ'ল নহয় জানো 60 হ'লে দুই ডজনৰ দাম শুনিছে এইটো এক ডজনৰ দাম ওলাল দুই ডজনৰ দাম ওলাব লাগিলে আকৌ পূৰণ হ'ব 120 টকা হ'ব মানে 120 টকা 120 নম্বৰ 2 ৰিমাৰ জন্মদিনত দেউতাকে এখন দোকানৰ পৰা 2 লিটাৰ গোৱালৰ পৰা 4 লিটাৰ আৰু হোটেলৰ পৰা 3 লিটাৰ 500 মিলি লিটাৰ গাখীৰ আনিলে সেইদিনা তেওঁ মুঠতে কিমান লিটাৰ গাখীৰ আনিলে এতিয়া আমি কি কৰিব লাগিব মুঠতে বুলি দিছে নহয় জানো মুঠতে দিলে আমি যোগ কৰিব লাগিব 2 লিটাৰ তাৰপিছত 4 লিটাৰ আৰু 3 লিটাৰ 500 মিলি লিটাৰটো ইফালে হ'ব 500 মিলি লিটাৰ এনেকৈ তোমালোকে মাজত লিটাৰ বুলি লিখিব পাৰা আৰু ইয়াতে পইণ্ট বা দশমিকো দিব পাৰা ইয়াতে 500টো এনেকৈ আহিব আৰু 9.500 লিটাৰ ঠিক আছে ইয়াতে 9.500 লিটাৰ হ'ব বাবুলৰ দোকানত নম্বৰ 3 বাবুলৰ দোকানত 50 কিলোগ্ৰাম আলু আছিল তাৰে 20 কিলোগ্ৰাম বিক্ৰী কৰিলে আৰু নিজৰ ঘৰৰ কাৰণে 15 কিলো নিলে তেখেতৰ দোকানত কিমান কিলো আলু বাকী থাকিল কিমান কৈছে মুঠতে আমাৰ জমা আছিল 50 কিলোগ্ৰাম তাৰ পৰা 20 কিলোগ্ৰাম বিক্ৰী কৰিলে 15 কিলোগ্ৰাম ঘৰলৈ নিলে এতিয়া জমাৰ পৰা আমাৰ কিমানখিনি গুচি গ'ল সেইখিনি আমি যোগ কৰিব লাগিব 20 আৰু 15 এই দুটা আমি মুঠ কৰিব লাগিব মুঠ কৰিলে কি হ'ব 35 মুঠতে তেওঁ দোকানৰ পৰা 35 উলিয়াই নিলে বিক্ৰী আৰু ঘৰলৈ তাৰপিছত 50ৰ পৰা 35টো বিয়োগ 35টো বিয়োগ কৰিব লাগিব ইয়াতে 5 আৰু ইয়াতে 1 বিয়োগ কৰিলে 15 থাকিল তাৰমানে 15 কিলো বাকী থাকিল দোকানত 15 কিলো থাকিল নম্বৰ 4 এখন বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ 25জন ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যেকেই প্ৰতিদিনে গাই প্ৰতি 2 লিটাৰকৈ পানী খালে 6 দিনত কিমান পানীৰ প্ৰয়োজন হ'ব প্ৰত্যেকেই 25জনে কিমান খায় 2 লিটাৰকৈ খায় গতিকে আমি এইটো 25×2 2 লিটাৰকৈ খায় 25জনে গতিকে আমি এইটো পূৰণ কৰিলে 50 পাওঁ নহয় জানো 50 পাওঁ গতিকে আমাক কিমান দিনৰ লাগে 6 দিনত খালে 6 দি আৰু পূৰণ কৰিব লাগিব 6×6 শূন্য 30 নহয় জানো 300 লিটাৰ পানীৰ প্ৰয়োজন হ'ব 300 লিটাৰ ঠিক আছে নম্বৰ 5 5 কিলো পিঁয়াজৰ দাম 200 টকা হ'লে 1 কিলো পিঁয়াজৰ দাম কিমান হ'ব আমাৰ 5 কিলো পিঁয়াজ তোমালোকৰ ঘৰত লগা বস্তু দেই এইবোৰ সমগ্ৰ শিক্ষাই আমাক সুন্দৰকৈ কিছুমান প্ৰশ্ন দিছে বাছি বাছি উলিয়াব দিছে তোমালোকক সদায় নিত্য প্ৰয়োজনীয় বস্তুবিলাক দিছে তোমালোকে ভালকৈ বুজি ল'বা ঠিক আছে 5 কিলোৰ দাম যদি 200 টকা হয় 1 কিলোৰ দাম কিমান হ'ব আমি 200 টকাটো 5 দি হৰণ কৰিব লাগিব 5×4×20 আৰু 0 ইয়াতে 40 হ'ল ঠিক আছে এতিয়া নম্বৰ 6 ৰীণাই ৰাতি 10 বজাত শুলে ৰাতিপুৱা 5 বজাত টোপনিৰ পৰা উঠিলে মুঠতে তাই কিমান সময় শুলে 10 বজাৰ পৰা 12 বজালৈ কিমান সময় হ'ল এনে সৰু এটা ঘড়ী কি দেখুৱাইছোঁ 10 বজাৰ পৰা 12 বজালৈ
দুই ঘণ্টা হ'লে এক দুই ঘণ্টা, এইটো 10 বজা, এইটো 9, এইটো 3, এইটো 12, এইটো 6, নহয় জানো? আৰু ইপিনে এইটো 3, 4, 5, এইটোলৈ এইটোলৈ খোলে, ঠিক আছে? এইটো 9 হ'লে এইটো 10 হ'ল, গতিকে ইয়াৰ পৰা ইয়ালৈ এক ঘণ্টা, দুই ঘণ্টা, 3, 4, 5, 6, 7 ঘণ্টা হ'লে আমি এনেকৈ উলিয়াব পাৰোঁ। আৰু 12ৰ পৰা 10টো বিয়োগ কৰিলোঁ, 2 হ'ল, আৰু ইপিনে এক ইয়াৰ পৰা 5লৈ 5 ঘণ্টা হ'ল, 1ৰ পৰা 5লৈ 5 ঘণ্টা, 7 ঘণ্টা হ'ল। তো মুঠতে 7 ঘণ্টা ফুলে, ঠিক আছে? 7 ঘণ্টা হ'লে ঠিক আছে। ৰমেনে বজাৰৰ পৰা 750 গ্ৰাম আলু কিনিলে, আৰু কিমান গ্ৰাম আলু কিনিলে 1 কিলো হ'ব? কিমান আনিলে? 750 গ্ৰাম আনিলে। আমি 1 কিলোত কিমান গ্ৰাম আছে জানিব লাগিব। 1 কিলোত 1000 গ্ৰাম, 1000 গ্ৰামৰ পৰা কিমান আনিলে? 750 গ্ৰাম আনিলে। এতিয়া আৰু কিমান আনিলে তেওঁ 1 কিলো হ'ব? এইটো বিয়োগ কৰিব লাগিব 5, ইয়াত থাকিলে 9, 9ৰ পৰা 7 গ'লে 2, 250 গ্ৰাম, নহয় জানো? 250 গ্ৰাম। যদি এডাল ফিতাৰ জোখ 1/2 মিটাৰ হয় তেন্তে তেনেকুৱা পাঁচডাল ফিতাৰ জোখ কিমান? 1/2 মিটাৰ, ঠিক আছে? এতিয়া আমি 100 চেণ্টিমিটাৰে 1 মিটাৰ হয় এইটো কথাটো আমি জানিব লাগিব, ঠিক আছে? 100 চেণ্টিমিটাৰে 1 মিটাৰ হয়, গতিকে ইয়াতে আধা মিটাৰত কিমান হ'ব? 50 চেণ্টিমিটাৰ, আধা মিটাৰত 50 চেণ্টিমিটাৰ। পাঁচডাল ফিতাত কিমান হ'ব বাৰু? 50 চেণ্টিমিটাৰৰ লগত পূৰণ হ'ব ইয়াতো, পাঁচডাল ফিতাত 250 চেণ্টিমিটাৰ বা 2.50 মিটাৰ প্ৰয়োজন হ'ব। এইটো হ'লে যদি আমি দশমিকটো নিদিওঁ তেতিয়াহ'লে এইটো চেণ্টিমিটাৰত থাকিব, আৰু যদি দশমিকটো দিওঁ এইটো মিটাৰ হ'ব। দশমিক এটা দিলে এইটো মিটাৰ বুলি লিখিব লাগিব। ঠিক আছে, 9নম্বৰ মিৰাৰ 18টা ছাগলী আছে, তাৰে 1/3 অংশ কলা ৰঙৰ, বাকী কেইটা ছাগলীৰ ৰং বগা? মিৰাৰ মুঠতে কিমানটা বগা ৰঙৰ ছাগলী আছে? তাৰমানে যিমান ছাগলী আছিল তাৰে 1/3, তাৰমানে 3 ভাগ কৰিছে, গোটেইকেইটা ছাগলীক 3 ভাগ কৰি 1 ভাগ কলা আছে, তাৰমানে বাকীখিনি 2টা ভাগ বগা, গতিকে আমি বগা অংশখিনি উলিয়াব লাগিব। আমি 3 ভাগ কৰি ল'ব লাগিব, 3 ভাগ কৰা মানে 18ক আমি 3 দি হৰণ কৰিব লাগিব, 3×6=18, ঠিক আছে? আমি কিমান পালোঁ? 6টা, 6টা কলা পালোঁ, 3 ভাগৰ 1 অংশ কলা, গতিকে 6টা কলা। এতিয়া বাকী 2 ভাগ কি হ'ব? 18ৰ পৰা 6 বিয়োগ কৰিও তোমালোকে পাবা, 18ৰ পৰা 6টো বিয়োগ কৰিলেও পাবা, আৰু 6টোক 2ৰে পূৰণ কৰিলেও পাবা, 2×6, এনেকৈ কৰিব পাৰি, দুইফালে কৰিব পাৰি। এইটো কিমান হ'ব? 12, 2 মিটাৰ বৰ্গ আকৃতিৰ কাপোৰ এটুকুৰাৰ পৰিসীমা কিমান? বৰ্গ আকৃতি মানে চাৰিওফালে সমান, বৰ্গ এটাৰ কিমান চাৰিওফালে সমান থাকে, আৰু ইয়াৰ পৰিসীমা উলিয়াব লাগিলে কি কৰিব লাগিব? দীঘ পূৰণ 4, 4ৰে আমি পূৰণ কৰিব লাগিব, গতিকে আমাৰ দীঘটো দিয়া আছে 2 মিটাৰ, 2×4, গতিকে পৰিসীমা কিমান ওলাব? 4×8, ইয়াতে 8 স্কুৱেৰ মিটাৰ বুলি কয়, ঠিক আছে? অম্লানজ্যোতি কাশ্যপৰ যোৱা 29 ফেব্ৰুৱাৰী 2020 তাৰিখে জন্মদিন আছিল, তেওঁৰ পৰৱৰ্তী জন্মদিন কোন তাৰিখে হ'ব? এইটোতো জানিবাই, কাৰণ 20 চনত ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখে জন্মদিন গ'ল, 21 চনৰ 29 তাৰিখে আকৌ পিছৰ জন ফেব্ৰুৱাৰী হ'লে 2 হ'ব, আৰু 2021 হ'ল, ঠিক আছে? এখন ৰেল ৰাতি 8:30ত এৰিব, 8:30ত এৰিব, এই সময়টো ৰেল বিভাগৰ টিকটত কেনে কিদৰে লিখা থাকিব? কিদৰে থাকিব বাৰু? ৰাতি হ'লে 12টালৈ AM, দিনত 12টালৈ AM, আৰু ৰাতি 12টালৈ কি হ'ব? বাকীখিনি PM হয়, গতিকে
3:08:30 PM. Number 13. Gorimar bektur ujon 15 kilogram. 750 gram aru noyonor bektur ujon 13 kilogram 930 gram. Kar bektur besi godhur aru kiman besi godhur. Ekhini ami biyog koribo lagibo. 15 kilo pra 13 kilo tu. 15 kilo kiman ase 750 gram. 750 gram aru 13 kilo 13 kilo 930 gram 30 yate ki hobo 0 pasoti ni gole 2 etu ki hobo ia pra ek do yate dharabo lagibo kilo pra gram lo aibo 17 hol yate 8 17 hole 9 gole 8 8 হলে ইয়াতে থাকিল 4 ইয়াতে 1 ঠিক আছে 1 কিলো 820 1 কিলো 820 গ্রাম বেশি ওজন বেশি গধুর 14 নম্বর মম্পিয়ে 5 কিলো 300 গ্রাম চাউল কিনিলে রাজায় আকো মম্পিতকে 2 কিলো 750 গ্রাম চাউল বেশি কই কিনিলে তেওঁ লোক দুজনে কিনা মুঠ চাউলৰ পৰিমাণ কিমান দুজনে কিনা মুঠ চাউল মানে আমি মুঠ বুলি গলে যোগ কৰিব লাগে 5 কিলো 300 গ্ৰাম 5 কিলো 300 গ্ৰাম আৰু 2 কিলো 750 গ্ৰাম 2 কিলো 750 গ্ৰাম এতিয়া যোগ হ'ব 5 10 0 8 নহয় জানো 5 পাছে 2 7 আৰু 1 8 8 কিলো 50 গ্ৰাম 8 কিলো 50 গ্রাম নম্বর মুনমুনে দোকানলৈ এখন 200 টকীয়া নোট লৈ গৈছিল হেই পয়সারে তেওঁ দোকানৰ পৰা 65 টকাৰে আটা 10 টকাৰে সাবুন আৰু 55 টকাৰ ভুজিয়া কিনিলে দোকানীজনে মুনমুনক কিমান টকা ঘূৰাই দিলে এখিনি আমি কি কৰিব লাগিব তেওঁ কিমান খৰচ কৰিলে হেতু যোগ কৰিব লাগিব ঠিক আছে 65 10 55 0 6 আৰু 6 12 একে 13 130 কি কৰিলে তেও খৰচ কৰিলে গটিকে 200 টকাৰ পৰা 130 টো আমি ইয়াতে হাত 70 টকা তেও হাতটো লিখা 70 টকা ঘুরাই পাবো ঠিক আছে এতিয়া তলৰখিনি 5 যোগ 5 নম্বৰ যোগ বিয়োগ কৰা 5 মিটাৰ 20 সেমিৰ 4 মিটাৰ 30 সেমিৰ এখিনি তোমালোকে নিজে কৰিব পাৰিবা কাৰণ এটো তলে তলে পাতি কৰিলেও হ'ব 5ৰ তলত 4 বহিব 20ৰ তলত 30 বহিব আৰু এটো যোগ কৰি দিবা এটো নাম্বার 2 মিট 4 মিটার 50 সেমিটার 3 মিটার 500 সেমিটার এটো মই অকমান কেনে কই পাতিব লাগে দেখাই দিউ 4 মিটার 50 সেমিটার আৰু 3 মিটার 5 টু ইয়াতে বহিব 0 0 এই 5 ৰ তলত 0 0 হ'ব ঠিক আছে এতিয়া কি হ'ব 0 5 5 7 500 7 meter 550 centimeter 7 5 5 0 ঠিক আছে ইয়াৰ পিছত কি আছে এটো তোমালোকে নিজে কৰিব পাৰিবা ইমান 10 meter 80 centimeter 6 meter 50 centimeter বিয়োগ কৰা তলত পাতি লবা পাতি লৈ বিয়োগ কৰিবা ঠিক আছে আমি তল লৈ যাও ভিডিওটো অকমান দীঘল হৈছে গতিকে মই প্ৰশ্ন উত্তৰখিনি কৰিছো তোমালোকক অকমান বুজাই দিওঁ 60 মিটাৰ 60 মিনিটত 1 ঘণ্টা 1 বছৰত 12 মাহ 1 ঘণ্টাত 60 মিনিট 12 মাহত 1 বছৰ 365 দিনত 1 বছৰ 7 দিনত 1 সপ্তাহ 1 বছৰ 12 মাহ 365 দিনত 1 বছৰ 1 বছৰ 12 সপ্তাহ আমি 1 বছৰত কিমান সপ্তাহ হাতেৰে 365 হৰণ কৰিলে এটো লাভ ঠিক আছে
এক দিন 24 ঘণ্টা, এইটো প্ৰায় হয় দেই, অলপমান বেছি হয় আৰু ইয়াতকৈ, বছৰটো অকণমান অকণমান বেছি হয়, ঠিক আছে। ঘড়ীৰ ঘড়ীটো চাই সময় লিখা, ইয়াতে ঘড়ীটোত 5টা বজা দিছে, মই 5 বজাত লিখিছোঁ। দুঘণ্টা সময়, 2 ঘণ্টাৰ পাছত সময় কিমান, 7টা বাজিব, 5টাৰ পিছত 7টা হ'ব, 2 ঘণ্টাৰ পিছত। 1 ঘণ্টা আগত কিমান আছিলে, 4টা আছিলে। 30 মিনিট আগত কিমান সময় আছিলে, 4:30 হ'ব, 4:30, ঠিক আছে। কোন মাহত কিমান দিন থাকে, এইটো জুন মাহত 30 দিনীয়া, মাৰ্চ মাহত 31 দিনীয়া, নৱেম্বৰ মাহত 30, জানুৱাৰী মাহত 31, এপ্ৰিল মাহত 30 আৰু অক্টোবৰ মাহত 31 দিনীয়া থাকে, ঠিক আছে। এতিয়া এইখন ফেব্ৰুৱাৰী মাহৰ কেলেণ্ডাৰখন ইয়াতে উঠাই দিছে, ইয়াৰে কেইটামান বৈশিষ্ট্য লিখিব দিছে, এই মাহটোৰ কেইটামান বৈশিষ্ট্য লিখা। ইয়াতে 1 নম্বৰ বৈশিষ্ট্য হ'ল এই মাহটোত 28 দিনীয়া, সেইটো 1 নম্বৰ বৈশিষ্ট্য। আৰু গোটেইকেইটা তাৰিখে সমান সমান দিন ইয়াতে ব্যৱহাৰ হৈছে, ঠিক আছে। ইয়াতে 1, 2, 3, 4 দিন, এই প্ৰত্যেকটো তাৰিখে 4 মানে প্ৰত্যেকটো 12তে 4 দিন 4 দিন আমি সময় পোৱা গৈছে এইটো মাহৰ, সেইটো এটা। আৰু তোমালোকে ইয়াৰ পৰা আন বৈশিষ্ট্যখিনি 3 লাইন লিখি পৰিছে, তোমালোকে লিখিবা। এতিয়া ভিডিঅ'টো চাই তোমালোকে কেনেকুৱা পালা, নিশ্চয় তোমালোকে উপকৃত হ'বা বুলি মই ভাবিছোঁ। আৰু যদি উপকৃত হৈছা, তোমালোকে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা। আৰু ইয়াৰে তলতে যিটো ৰঙাকৈ লিখা আছে ছাবস্ক্ৰাইব বুলি, সেইটো লাই দিবা, ঠিক আছে। আজিলৈ ইমানতে সামৰিলোঁ, নমস্কাৰ।